প্ৰেমত সংঘাত, পৰিণতিত প্ৰেমিকাৰ হত্যাকাণ্ড। অসমৰ পৰা দিল্লীলৈ গৈ যুৱকে হত্যা কৰিলে 21 বছৰীয়া স্নেহা নাথ চৌধুৰীক। যুৱকৰ ওপৰ চুপৰি চুৰিকাঘাতত তেজেৰে লুতুৰি পুতুৰি হোৱা স্নেহাৰ চিৎকাৰত হোৱা ধোৱা লাগিল দক্ষিণ পশ্চিম দিল্লীৰ দ্বাৰকাত। স্থানীয় লোকৰ পৰা খবৰ পোৱা মাত্ৰকে ঘটনাস্থলীত উপস্থিত হ'ল দিল্লী আৰক্ষী। ফ্লেটৰ মজিয়াত অচেতন হৈ পৰি থকা যুৱতীক উদ্ধাৰ কৰি আঘাতপ্ৰাপ্ত যুৱকক গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে, কিন্তু চিকিৎসালয়লৈ নিয়াৰ বাটতে মৃত্যু হ'ল 21 বছৰীয়া স্নেহা নাথ চৌধুৰীৰ। তাৰ পিছতে ধৃত ৰাজ কৰ্মকাৰৰ ভাষ্যত পোহৰলৈ আহিল স্নেহা হত্যাকাণ্ডৰ মটিভ। দিল্লীলৈ যোৱাৰ পূৰ্বে কাছাৰ হাইলাকান্দি সীমান্তৰ চিবিলা বাছিয়াৰ স্নেহা নাথ চৌধুৰীয়ে জিম ট্ৰেইনাৰ হিচাপে কাম কৰিছিল শিলচৰত। তেতিয়াই চান্নিঘাটৰ ৰাজ কৰ্মকাৰৰ সৈতে প্ৰেমৰ সম্পৰ্ক গঢ়ি উঠিছিল স্নেহাৰ। কিন্তু এবছৰ পূৰ্বে দিল্লীলৈ আঁতৰি গ'ল স্নেহা। দিল্লীৰ এটা জিমত ট্ৰেইনাৰ হিচাপে নতুন জীৱনৰ পাতনি মেলিলে স্নেহাই। তেতিয়াই আন এজন যুৱকৰ সৈতে স্নেহাৰ প্ৰেমৰ সম্পৰ্ক গঢ়ি উঠাৰ সন্দেহ হ'ল ৰাজ কৰ্মকাৰৰ। কেইবাদিন ধৰি স্নেহাৰ সৈতে ফোনতে কথাৰ কটাকটি হ'ল ৰাজৰ। তাৰ মাজতে 25 জুলাইত নিখোজ হ'ল ৰাজ কৰ্মকাৰ। কাছাৰ জিলাৰ চান্নিঘাটৰ ঘৰতে উদ্ধাৰ হ'ল নিৰুদ্দিষ্ট ৰাজৰ মোবাইল ফোন। সেইদিনাই ৰাজ নিৰুদ্দেশ হোৱা বুলি শিলচৰ থানাত দেউতাকে দাখিল কৰিলে এজাহাৰ। আনফালে 27 জুলাইত ৰেলেৰে গৈ দিল্লী পোৱা মাত্ৰকে পোনে পোনে দ্বাৰকাত থকা স্নেহা নাথ চৌধুৰীৰ ফ্লেটত উপস্থিত হ'ল ৰাজ কৰ্মকাৰ। ফ্লেটৰ দুৱাৰ খুলি দিয়া মাত্ৰকে স্নেহাৰ সৈতে কাজিয়া আৰম্ভ কৰিলে ৰাজে। লাহে লাহে তুংগত উঠিল দুয়োৰে সংঘাত। তেতিয়াই এখন ছুৰীৰে স্নেহাক ওপৰজুপৰি আঘাত কৰিলে ৰাজ কৰ্মকাৰে। জিম ট্ৰেইনাৰ হিচাপে সুস্বাস্থ্যৰ অধিকাৰী স্নেহাৰ প্ৰতি আক্ৰমণত আহত হ'ল ৰাজ। দুয়োৰে মৰণকাটৰ চিৎকাৰ শুনি ফ্লেটত উপস্থিত হ'ল স্থানীয় লোক। তেতিয়ালৈ মুমূৰ্ষু অৱস্থা হৈছিল স্নেহাৰ, অৱশ হৈ পৰিল ৰাজ কৰ্মকাৰ। স্থানীয় লোকৰ পৰা খবৰ পাই ঘটনাস্থলীত উপস্থিত হোৱা আৰক্ষীয়ে তেনে অৱস্থাতে স্নেহাক চিকিৎসাধীন কৰি গ্ৰেপ্তাৰ কৰিলে ৰাজ কৰ্মকাৰক। প্ৰেমৰ সংঘাতৰ বাবে শিলচৰৰ পৰা দিল্লীলৈ গৈ ৰাজ কৰ্মকাৰে প্ৰেমিকাক হত্যা কৰা ঘটনাই হতচকিত কৰিছে ৰাজ্যবাসীক। শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।